Ataur Rahman College of Education or G Sessional exam hobo here hoito hokole gom paise je online modot hobo gotike ei bikhoye moi azir etu video alochona korim je online modot keneke sessional exam dibo lagibo question paper korpora download koribo paribo ba question paper download kora pisot answer script keneke likhibo lagibo answer scriptot ki likhibo lagibo tar pisot keneke scanning koribo সেই স্ক্যানিং কৰা এনসার শিটটো কেনেকে অনলাইনত আপলোড কৰিব লাগিব বা ইমেইলত সেন্ড কৰিব লাগিব নে হোৱাটছএপত না কোনোবা লিংকত সেন্ড কৰিব লাগিব এই গুটেই প্ৰসেস বিলাক মই আজি এই ভিডিওত স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাবলৈ গৈ আছো গতিকে ভিডিওটো স্কিপ নকৰাকৈ আপোনালোকে নিশ্চয় চাই থাকিব তেতিয়াহে বুজিব পাৰিব আৰু ভিডিও আৰম্ভ কৰাৰ আগত মই সকলোকে অনুৰোধ জনাম যাতে সকলোৱে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে গতিকে আহক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো ইতিমধ্যে আতাউর রহমান কলেজ অফ এডুকেশনৰ যি কৰ্তৃপক্ষৰ ফালৰ পৰা এটা লিংক দিয়া হৈছে আৰু সেই লিংকটো মই ডেসক্ৰিপশন বক্সত দি দিছো প্ৰথমতে এই লিংকটো পাই যাব তাতে আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস পাব আৰু ওপৰত দেখা পাইছে ইয়াতে লিখা আহিছে আতাউর রহমান কলেজ অফ এডুকেশন শহপুৰ কলগাছিয়া এয়া আতাউর রহমান কলেজ অফ এডুকেশনৰ ফালৰ পৰা অনলাইনৰ যি সেশনাল এক্সাম এই সেশনাল এক্সামৰ কাৰণে এখন ওয়েবসাইট বনোৱা হৈছে আৰু ইয়াতে প্ৰথমতে আপোনালোকে কি লিখিছে দেখা পাইছে ওয়েলকাম টু দা অনলাইন এক্সামিনেশন সিস্টেম 2021-2022 আৰু ইয়াতে কেইটামান ইনস্ট্ৰাকশন দিয়া হৈছে আৰু কি ইনস্ট্ৰাকশন দিয়া হৈছে হেকেটা অলপ চাই লওক ইয়াতে এক নম্বৰত লিখিছে যে এনসাৰ বিলাক লিখিবলৈ ম্যাক্সিমাম 5খন পেজ ইউজ কৰিব পাৰিব আৰু এই 5খন পেজৰ ভিতৰত এটা থাকিব ফ্ৰন্ট পেজ বাকি থাকিব 4টা পেজ সেই 4টা পেজত 20 মাৰ্কৰ কোৱেশ্চনৰ এনসাৰ বিলাক লিখিব লাগিব আৰু পেজটো হ'ব A4 সাইজৰ পেজ গতিকে A4 সাইজৰ পেজ 4খনত লিখিব পাৰিব 20 মাৰ্কৰ এনসাৰ আৰু এটা থাকিব ফ্ৰন্ট পেজ টোটাল 5 পেজ থাকিব আৰু এই কোৱেশ্চন পেপাৰ বিলাক অনলাইনৰ পৰা ডাউনলোড কৰিব লাগিব যাৰ কাৰণে যেটো লিংকত মই এতিয়া আহিছো বা আপোনালোকে লিংকটো ডেসক্ৰিপশন বক্সত পাব হেইটো লিংকত আহিলে আপোনালোকে কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব পাৰিব আৰু এইটো লিংকতেই আপোনালোকে কোৱেশ্চন পেপাৰটো আপলোড কৰিব লাগিব হোৱাটছএপত বা ইমেইল আইডিত আপলোড কৰিলে নহব মই আকৌ কৈছো এইটো ওয়েবসাইটৰ পৰাই কোৱেশ্চন পেপাৰ আপোনালোকে ডাউনলোড কৰিবলৈ পাব আৰু ডাউনলোড কৰাৰ পিছত এনসাৰ বিলাক লিখি এইটো ওয়েবসাইটতেই সেন্ড কৰিব লাগিব মই খন্তেক সময় পিছত দেখুৱাই দিছো যে আপোনালোকে কেনেকৈ কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব আৰু কেনেকৈ আপলোড কৰিব তাৰ পিছত 3 নম্বৰত চাওক কি লিখিছে ইয়াতে যে এই এনসাৰ স্ক্ৰিপ্টত যি আপোনালোকে লিখিব লিখাৰ পিছত এখন পিডিএফ ফাইল বনাব লাগিব 5খন পেজৰ হৈতে মাত্ৰ এটা পিডিএফ 5খন পেজৰ 5খন পিডিএফ হলে নহব 5খন পেজ মিলি এটা পিডিএফ বনাব লাগিব আৰু পিডিএফৰ ম্যাক্সিমাম সাইজ হ'ব 3 MB গতিকে 3 MB তলত আপোনালোকে বনাবলৈ চেষ্টা কৰিব 3 MB কৈ বেছি হলে আপলোড কিন্তু নহব গতিকে সকলে এটো ধ্যান ৰাখিব যেতে স্ক্যানিং কৰে 3 MB তলত হ'ব লাগিব আৰু 4 নম্বৰত কোৱা হৈছে যে ইয়াৰ কাৰণে যদি স্ক্যানিং যেটো কৰিব লাগিব স্ক্যানিং কৰাৰ কাৰণে ডক স্ক্যানাৰ এপ যেটো গুগল প্লে ষ্টৰ বা এপ ষ্টৰত এভেইলেবল আছে হেতু ইউজ কৰিব দিছে তাৰ মানে এটো ম্যান্ডেটৰি নহয় যে ডক স্ক্যানাৰ এপ আপুনি ইউজ কৰিব লাগিব ইয়াতে এডভাইস কৰিছে যে ডক স্ক্যানাৰ এপ ইউজ কৰক মই এটো ভিডিওত আপোনালোকে বেলেগ এখন এপছ দেখুৱাম যেটো এপছৰ অতি সহজে আপোনালোকে পিডিএফ বনাব পাৰিব আৰু 5খন পেজ আপোনালোকে যদি স্ক্যানিং কৰে তাৰ সাইজ মাত্ৰ 1 পৰা 1.5 MB মান হ'ব 3 MB নহয় সো আপোনালোকে চিন্তা কৰিব নালাগে সেইখন এপছ ইউজ কৰিলে ইজিলি আপোনালোকে স্ক্যান কৰিব পাৰিব 5 নম্বৰত কোৱা হৈছে যে আপলোড কৰাৰ কাৰণে পৰীক্ষা শেষ হোৱাৰ পিছত আধা ঘণ্টা মান সময় পাব যদি 10 বজাৰ পৰা এক্সাম আৰম্ভ হ'ব লগা থাকে তেতিয়া 10 বজাৰ পৰা 11 বজালৈকে আপোনালোকে এনসাৰ বিলাক লিখিব পাৰিব আৰু 11 বজাৰ পিছত আধা ঘণ্টা অৰ্থাৎ 11:30 লৈকে আপোনালোকে অনলাইনত আপলোড কৰাৰ সুবিধাটো পাব অৰ্থাৎ আপলোড কৰা সময় মাত্ৰ আধা ঘণ্টা ইয়াতে দিয়া হৈছে আৰু 6 নম্বৰত কোৱা হৈছে যে যিয়ে এক্সাম দিব তেওঁলোকৰ এখন ভ্যালিড ইমেইল আইডি থাকিব লাগিব লগত এখন স্মাৰ্টফোন বা মোবাইল ফোন থাকিব লাগিব যাৰ হয় তেওঁলোকে আপলোড কৰিব পাৰে বা ডেস্কটপতো কৰিব পাৰি কিয় ইয়াতে মোবাইল ফোন লিখিছে নাজানো গতিকে আপোনালোকে ভ্যালিড ইমেইল আইডি নিশ্চয় সকলোৰে আছে আৰু স্মাৰ্টফোনৰ নিশ্চয় সকলোৰে আছে সো আৰু টেনচন নাই তাৰ পিছত ইয়াতে কোৱা হৈছে যে এই এনসাৰ স্ক্ৰিপ্টটো কেনেকৈ হ'ব তাৰ কাৰণে ফ্ৰন্ট পেজটো কেনেকৈ হ'ব ইয়াতে মই জুম যদি কৰো ইয়াতে আপোনালোকে দেখা পাব কভাৰ পেজ অফ এনসাৰ শীট ইয়াতে ক্লিক কৰাৰ লগে লগে কভাৰ পেজটো ডাউনলোড হ'ব আপোনালোকে কভাৰ পেজটো ডাউনলোড কৰিলে ইয়াতে দেখা পাব কি লিখিছে প্ৰথমতে লিখিছে আতাউৰ ৰহমান কলেজ অফ এডুকেশ্যন BEd ফাৰ্স্ট ইয়াৰ এণ্ড সেকেন্ড ইয়াৰ সেশনাল এক্সাম তো ইয়াতে ফাৰ্স্ট ইয়াৰৰ ছাত্ৰ-ছাত্ৰীসকলে ফাৰ্স্ট ইয়াৰ খিনি ৰাখি সেকেন্ড ইয়াৰটো কাটি দিব আৰু সেকেন্ড ইয়াৰৰ ছাত্ৰ-ছাত্ৰীসকলে ফাৰ্স্ট ইয়াৰৰ খিনি কাটি সেকেন্ড ইয়াৰটো ৰাখি দিব তাৰ পিছত নেম অফ দা পেপাৰ কোনখন পেপাৰৰ এক্সাম হৈ আছে
সেই আপোনাৰ নাম তাৰ ৰোল নাম্বাৰ ক্লাছ মোবাইল নাম্বাৰ ইমেইল আইডি ডেট আৰু সিগনেচাৰ কৰি ল'ব লাগিব আৰু আপোনালোকে এইখন কি কৰিব প্ৰিন্ট আউট কৰি ল'ব মই পাৰ্সোনালি এইটো প্ৰিন্ট আউট নকৰো মই হাতেৰে লিখিম সো আপোনালোকে প্ৰিন্ট আউট কৰি ল'ব পাৰে আপোনালোকৰ ইচ্ছা তো প্ৰিন্ট আউট কৰি ল'লেও হ'ব সো এইখন আপোনালোকে প্ৰিন্ট আউট কৰি ল'ব এইটো কভাৰ পেজ হয় আৰু তাৰ পিছত ইয়াতে মডেল এনসাৰ স্ক্ৰিপ্ট ফৰ বিএড ফাৰ্ষ্ট ইয়াৰ আৰু বাকি যি চাৰিটা পেজ আপোনালোকে লিখিব সেই চাৰিটা পেজ কেনেকুৱা হ'ব হেতু ইয়াতে কোৱা হৈছে মই আপোনালোকক ডাউনলোড কৰি দেখুৱাইছো এইটো সব একেবাৰে ব্ল্যাঙ্ক পেজ জাস্ট ওপৰত লিখিছে কলেজ ৰোল নাম্বাৰ এইটো আপোনালোকে প্ৰিন্ট আউট কৰিব নালাগে আপোনালোকৰ হাতত যি A4 শীটৰ পেপাৰ আছে বজাৰৰ পৰা কিনি আনিছে সেই পেপাৰৰ ওপৰত কলেজৰ ৰোল নাম্বাৰটো আপোনালোকে লিখি দিলেই হৈ যাব সো এইটো প্ৰিন্ট আউট নকৰিলে হ'ব আপোনাৰ ফ্ৰন্ট পেজটো প্ৰিন্ট আউট কৰি ল'ব আৰু সেকেন্ড ইয়াৰৰ যি বিএড এক্সাম সেশনাল এক্সাম তেওঁলোকে ডাউনলোড মডেল আনসাৰ স্ক্ৰিপ্ট ফৰ বিএড সেকেন্ডাৰী ইয়াৰ পৰা ডাউনলোড কৰি ল'ব তাৰ পিছত যেটো এপছ ইয়াতে ইউজ কৰিব গৈছে ডক স্ক্যানাৰ এপ এইটো ক্লিক হিয়াৰ টু ডাউনলোড ডক স্ক্যানাৰ ইয়াৰ পৰা গলে আপোনালোকে সেই এপটো ডাউনলোড কৰিব পাৰিব মই পাৰ্সোনালি এখন বেলেগ এপছ ইউজ কৰিম আৰু হেতু এপছৰ লিংক আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব আপোনালোকে তাৰ পৰা হেতু এপ ডাউনলোড কৰিব পাৰিব সো এতিয়া আহক আপোনালোকে এক্সামৰ দিনা কি কৰিব লাগিব তো আপোনালোকে এক্সামৰ দিনা সকলোতকে আগত এইটো লিংকত আহিব লাগিব যেটো লিংক মই ডেসক্ৰিপচন বক্সত অলৰেডি দি দিছো ফাৰ্ষ্টতে পাই যাব ডেসক্ৰিপচন বক্সত লিংকটো সেই লিংকত আহিলে এনেকুৱা এটা ইন্টাৰফেস আপোনালোকে পাব আৰু ইয়াতে আহাৰ পিছত মই যদি জুম কৰো একেবাৰে ওপৰৰ সাইডত আপোনালোকে ইয়াতে নিশ্চয় দেখা পাইছে ডাউনলোড কোৱেশ্চন পেপাৰ আপলোড এনসাৰ শীট আপোনালোকে কোৱেশ্চন পেপাৰটো ডাউনলোড কৰিবলৈ ইয়াতে ক্লিক কৰিব লাগিব ডাউনলোড কোৱেশ্চন পেপাৰ তো ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে দেখা পাইছে আমাৰ যি এক্সাম হ'বলৈ গৈ আছে সেই এক্সামৰ ৰুটিনটো ইয়াতে দেখা পাইছে 12 আগষ্ট 13 আগষ্ট 14 আগষ্ট 16 আগষ্ট ইয়াতে পেপাৰ বিলাক দেখা পাইছে তো পেপাৰ বিলাক ডাউনলোড কৰাৰ কাৰণে আপোনালোকে তলত এটা সৰুকে দেখা পাব প্ৰসিড টু ডাউনলোড কোৱেশ্চন পেপাৰ ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে কোৱেশ্চন পেপাৰটো ডাউনলোড কৰিব পাৰিব সো এইটো ওয়েবসাইটৰ পৰা আপোনালোকে কোৱেশ্চন পেপাৰ ডাউনলোড কৰি ললে তো ডাউনলোড কৰাৰ পিছত এতিয়া কি কৰিব আপুনি এনসাৰ বিলাক লিখিব তো এনসাৰ বিলাক যেতিয়া লিখা শেষ হ'ব তেতিয়া আপুনি কি কৰিব লাগিব বা কেনেকৈ স্ক্যানিং কৰিব লাগিব মই দেখুৱাই দি আছো এইটো ভিডিওতে আপোনালোকে ডক স্ক্যানাৰ এপটো ইউজ কৰিব পাৰে মই ইয়াতে বেলেগ এটা এপছ ইউজ কৰিম যাৰ নাম হ'ল ক্লিয়াৰ স্ক্যানাৰ এপ মই ইয়াতে ইউজ কৰি আপোনালোকক দেখুৱাম এইটো এপছৰ লিংক আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব তো ডাউনলোড কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব তলত দুটা অপচন দেখা পাইছে এটা হ'ল ক্যামেৰা আৰু এটা হ'ল গ্যালাৰি আপোনালোকে ক্যামেৰা অপচনত ক্লিক কৰিব আৰু ক্যামেৰা অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ক্যামেৰাৰ ইয়াতে আহি যাব ইয়াতে আপোনালোকে কি কৰিব প্ৰথম পেজ যেটো ফাৰ্স্ট পেজ বা ফ্ৰন্ট পেজ যেটো দিয়া আছিল আপোনালোকে প্ৰিন্ট আউট কৰি লৈছে মই ইয়াতে হাতেৰে লিখাই আপোনালোকক দেখুৱাই দিছো তো আপোনালোকে কি কৰিব সেইখন ধুনিয়াকৈ এনেকে ধৰি লৈ আপোনালোকে ইয়াতে ক্লিক কৰি এটা বগা এটা ৰাউন্ড দেখা পাইছে ইয়াতে ক্লিক কৰি আপোনালোকে এটো ফটো মাৰি লব সো ফটো মাৰাৰ পিছত কি কৰিব এইটোৰে আপোনালোকে কিমানখিনি ক্ৰপ কৰিব বিচাৰে সাইডত হিখিনি ক্ৰপ যদি কৰিব লগা হয় তে কৰি লব মই ইয়াতে ক্ৰপ কৰি বাৰু দেখাই দিছো সো এইখিনি মই ক্ৰপ কৰি ললো ক্ৰপ কৰাৰ পিছত ইয়াতে আপোনাৰ টিক মাৰ্ক দেখা পাইছে ইয়াতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে মোৰ ফ্ৰন্ট পেজটো স্ক্যানিং হৈ গৈছে আৰু এটা কথা ইয়াতে লক্ষ্য ৰাখিব যে এইটো ওপৰ ফালে দেখা পাইছে B/W অৰ্থাৎ ব্ল্যাক এণ্ড হোৱাইট আৰু এতিয়া হল কালাৰ তো আপোনালোকে ব্ল্যাক এণ্ড হোৱাইটত ৰাখিব দেখা পাইছে ব্ল্যাক এণ্ড হোৱাইটত ৰাখিছো আৰু ইয়াতে চাৰিটা অপচন দেখা পাইছে ইয়াতে থাৰ্ড নাম্বাৰত দেখা পাইছে ডক্স অৰ ডকুমেন্টস ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে এনেকৈ দেখা পাব যদি ক্লিয়াৰত ক্লিক কৰে আৰু অলপ কলা হৈ যাব কিন্তু আপোনালোকে ডকুমেন্টছত ৰাখিব 3 নম্বৰ অপচনত ৰাখিব ৰাখাৰ পিছত ইয়াতে টিক মাৰ্ক কৰি দিলে আপোনাৰ ফাৰ্স্ট পেজটো আপোনালোকে স্ক্যানিং হৈ গল এতিয়া মই বাকি আৰু চাৰিটা জি পেজ লিখিম সেই চাৰিটা পেজ মই ইয়াতে স্ক্যানিং কৰি আপোনালোকক দেখুৱাই দিম ধৰি লৈছো এইটো মোৰ এনসাৰ স্ক্ৰিপ্টৰ ফাৰ্স্ট পেজ মই ধুনিয়াকৈ এইটো ফটো মাৰি লম ফটো মাৰাৰ পিছত এইটো আপোনাৰ যদি ক্ৰপ কৰিব লগা থাকে এইটো এনেকৈ আপোনালোকে দি ক্ৰপ কৰিব পাৰে তো মই ইয়াতে জাস্ট দেখাই দিছো আপোনালোকে ক্ৰপ কৰি লব মই টিক মাৰ্কত ক্লিক কৰিছো টিক মাৰ্কত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে ধুনিয়াকৈ আখৰবিলাক হৈ গৈছে তো তাৰ পিছত আকৌ টিক মাৰ্কত ক্লিক কৰিব ফাৰ্স্ট আপোনাৰ এনসাৰৰ ফাৰ্স্ট পেজটো স্ক্যানিং হৈ গল টোটাল 2 পেজ স্ক্যানিং হৈছে আপোনালোকে দেখা পাইছে তাৰ পিছত মই 3 নম্বৰ পেজ অৰ্থাৎ ইয়াতে আপোনালোকক স্ক্যানিং কৰি দেখুৱাইছে একে প্ৰসেসৰে আপোনালোকে বাকি কেটা পেজ স্ক্যানিং কৰি লব এটো পেজ হৈ গল হোৱাৰ পিছত 4 নম্বৰ পেজটো মই ইয়াতে স্ক্যানিং কৰি দেখুৱাই দিও এইটো মোৰ 4 নম্বৰ পেজ ধৰি লৈছো তো 4 নম্বৰ পেজ এনেকৈ স্ক্যানিং কৰিব আপোনালোকে
স্ক্যানিং কৰাৰ পিছত আকৌ তাৰ পিছত 5 নম্বৰ 4টা হৈছে এতিয়া 5 নম্বৰ লাষ্ট পেজ মই লাষ্ট পেজ ইয়াতে স্ক্যানিং কৰি দেখুৱা দিম তো এনেকে মই ইয়াতে এটো ফটো মাৰি লম ধুনিয়াকে তাৰ পিছত ক্ৰপ কৰি লব ক্ৰপ কৰাৰ পিছত টিক মাৰ্কত ক্লিক কৰিব আকৌ টিক মাৰ্কত ক্লিক কৰিব এনেকে দেখা পাইছে 5খন পেজ ইয়াতে মই স্ক্যানিং কৰি লৈছো এতিয়া এই 5খন পেজ আপোনালোকে সেভ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে এটা কথা লক্ষ্য কৰিব মই ইয়াতে এটা পেজ ডাঙৰ কৰি লৈছো আপোনালোকে ডাঙৰ কৰি নলব কাৰণ ডাঙৰ কৰি যদি লয় তেতিয়া হলে এটা পেজে সেভ হ'ব এটা দেখা পাইছে পেজ বিলাক সৰু সৰু হৈ আছে তো এতিয়া আপোনালোকে সেভ কৰিব তো এতিয়া সেভ কৰাৰ কাৰণে আপোনালোকে এইটো মোৰ অপচন দেখা পাইছে মোৰত ক্লিক কৰিব তাৰ পিছত তলত দেখা পাইছে সেভ টু ষ্টৰেজ তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে কেইবাটা অপচন দেখা পাইছে প্ৰথমতে আছে শেয়াৰ এজ ইয়াতে পিডিএফ লিখা আছে আপোনাৰ জেপিজি আহিব পাৰে যেহেতু আমাৰ পিডিএফ লাগে গতিকে মই ইয়াৰ পৰা পিডিএফ টো সিলেক্ট কৰিম তাৰ পিছত ফাইল নেম আপুনি যি দিব পাৰে বা নিদিব পাৰে কোনো কথা নাই মই যেহেতু ফাৰ্স্ট পেপাৰৰ এক্সাম দি আছো গতিকে ইয়াতে মই লিখিম পেপাৰ 1 বুলি লিখি ললো তাৰ পিছত আপোনালোকে দেখা পাইছে ফাইল সাইজ স্মলেষ্ট ইয়াতে 4টা অপচন পাব এইটো হল এক্সুৱেল অৰ্থাৎ 5 পেজ যদি এক্সুৱেলি মই ইয়াতে সেভ কৰো তেতিয়া হলে 1.99 MB হ'ব মিডিয়ামত দি সেভ কৰিলে 1.49 মান MB মান হ'ব স্মল দি সেভ কৰিলে 1.16 মান হ'ব আৰু যদি স্মলেষ্ট দিও 936 KB হ'ব মাত্ৰ 1 MB নহয় সো 5খন পেজ 1 MB নহব মই স্মলেষ্ট টো সিলেক্ট কৰিম আৰু স্মলেষ্ট সিলেক্ট কৰিলেও আপোনাৰ যেটো স্ক্যানিংৰ কোৱালিটি হেয়া কম নহয় আপোনাৰ সেম থাকিব গতিকে স্মলেষ্ট দিব পাৰে দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখা পাব 3টা ডট ইয়াতে ক্লিক কৰি আপুনি কোনটো ফোল্ডাৰত সিলেক্ট কৰিব বিচাৰিছে হেতু ফোল্ডাৰ ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি লব মই ফোন ষ্টৰেজত গৈ ইয়াতে ধৰি লৈছো মই ই-বুক ফোল্ডাৰত সিলেক্ট কৰিম তো সিলেক্ট কৰিলো তাৰ পিছত তলত দেখা পাইছে ইউজ দিস ফোল্ডাৰ তাতে ক্লিক কৰিব আৰু এলাও কৰি দিব কৰি দিয়াৰ পিছত এতিয়া কি কৰিব সেভ টু ষ্টৰেজ দেখা পাইছে ইয়াতে ক্লিক কৰক আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে মোৰ ডকুমেন্টছটো সেভ হৈ গৈছে মই এবাৰ আপোনালোকক দেখুৱাই দিছো যে সেভ হল নে নাই তো তাৰ কাৰণে মই মোৰ ষ্টৰেজত গৈ ই-বুক ফোল্ডাৰটো ওপেন কৰিম আৰু দেখা পাইছে মই এইটো ফাইল এইমাত্ৰ সেভ কৰিছো দেখা পাইছে এতে ধুনিয়াকে 5খন পেজ আহি গৈছে আৰু একেবাৰে ধুনিয়া দেখা গৈছে অলপো কোৱালিটি কম বেছি হোৱা নাই তো এনেকে আপোনালোকে কি কৰিব 5খন পেজ স্ক্যানিং কৰি লব তো স্ক্যানিং কৰাৰ শেষ হোৱাৰ পিছত এতিয়া আপোনালোকে হেই ওয়েবসাইটত আকৌ যাব লাগিব যেটো ওয়েবসাইটৰ লিংক মই ডেসক্ৰিপচন বক্সত অলৰেডি দি থৈ দিছো হেতু ওয়েবসাইটত আহিলে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আকৌ দেখা পাব এতিয়া কি কৰিব ওপৰত চক দিয়া আছে ইয়াতে এটা অপচন পাব আপলোড এনসাৰ শীট আপোনালোকে ইয়াত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ আপলোডৰ অপচনটো আহিব তাৰ পৰা গৈ হেই আপোনাৰ ফোন ষ্টৰেজত যেটো ফোল্ডাৰত আপুনি পিডিএফ টো সেভ কৰি ৰাখিলে তাৰ পৰা এটো সিলেক্ট কৰি আপলোড মাৰি দিব তো আপলোড হৈ গলে আপোনাৰ ভেজাল শেষ হল বা আপোনাৰ এক্সামৰ কাম শেষ হৈ গল তো এনেকে আপুনি আপলোড কৰিব লাগিব এতিয়া যেহেতু লিংক ওপেন হোৱা নাই গতিকে আপলোড কৰি দেখুৱাব মই নোৱাৰিলো তো এনেকে আপলোড কৰিব পাৰিব আৰু আপলোড কৰাৰ সময়ত যদি কিবা প্ৰবলেম হয় মোক জনালে হল মই হেল্প কৰি নিশ্চয় দিম তো এইখিনি আছিল আজিৰ ভিডিওটো নিশ্চয় আপোনালোকে ভাল পাইছে তো ভিডিওটো যদি ভাল পাইছে তেতিয়াহলে লাইক কৰিব আৰু আমাৰ ফাৰ্স্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰ দাদাসকলৰ লগতো নিশ্চয় আপোনালোকে শেয়াৰ কৰি দিব যাতে দাদাসকলৰ লগতে আমাৰ লগৰ কেটাও বহুতৰে হেল্প হৈ যায় তো এতিয়া এইখিনি আজিৰ ভিডিও ইয়াতে শেষ কৰিছো জয় অসম জয় হিন্দ